Hazme a mí eso, ice cream, vamos. Oh yeah. Big more. Ya con que venga eso, eso acá. Eso ahí va eso. Me garibu. So guys, I'm in a block ta bana bole. Mano ko sunne lab. Ba gole bo. Wa mama wa. Kyo? এই ৰুটেৰে অন্তৰ দুখ লগাইছে গেলাম চ' গাইছ আকৌ ঘৰলৈ যাব লগা হৈছে ব্লগটো ইয়াৰে সমাপ্ত কৰিব লাগিব আমাৰ ড্ৰাইভাৰজন অলপ পাগলা হৈছে পাগলা চাগলা হৈছে আজি ডে এনজয়মেণ্ট গাইছ আজি এনজয়মেণ্ট টিউশ্যন কৰি লোৱাৰ পিছত ফালি ফুব চ' আমি ৰহা ঘৰ যাম বুলি ওলাইছিলোঁ ৰূপজ্যোতিৰ কাৰণে আনা খাই দে ৰেচ নহয় ৰূপ ৰূপ ৰেচ নহয় ৰূপ নামাৰিলে Romeo, save me! Please like, share and subscribe my video, guys!